নমস্কাৰ, মই স্মিতা। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম ইতিহাসৰ বিষয়ে। অসম ইতিহাসৰ বিষয়ে জনাৰ আগতে আমি প্ৰথমতে অসমৰ ভৌগোলিক মানচিত্ৰৰ বিষয়ে কিছু কথা জানি লওঁ। এয়া হৈছে বৰ্তমান সময়ৰ উত্তৰ পূৰ্বাঞ্চলৰ ভৌগোলিক মানচিত্ৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ ভৌগোলিক মানচিত্ৰ হৈছে এয়া। আৰু উত্তৰ পূৰ্বাঞ্চলৰ ভৌগোলিক মানচিত্ৰখন আমি যেতিয়া চাবলৈ যাওঁ তেতিয়া আমি দেখা পাওঁ যে অসমখনৰ বৰ্তমান সময়ত যিখন অসম, সেই অসমৰ চাৰিওপিনে প্ৰায় পাহাৰীয়া ৰাজ্যৰে আৱৰি থকা হৈছে আৰু পাহাৰ পৰ্বতেৰে আগুৰি আছেহি। আৰু এই পাহাৰ পৰ্বতবোৰ হিমালয় যি পৰ্বতমালা আছে, হিমালয় পৰ্বতমালাৰে কিছু এইবোৰ পৰ্বত শ্ৰেণী বুলি কোৱা হয়। এক্সটেনশ্যন পাৰ্ট অফ হিমালয়া বুলিয়ে কোৱা হয় এই পৰ্বত শ্ৰেণীক। এয়া চাওক, এয়া হৈছে অসম আৰু এইখন হৈছে অৰুণাচল প্ৰদেশ, এখন নাগালেণ্ড, এয়া মণিপুৰ, এয়া মিজোৰাম, এয়া ত্ৰিপুৰা আৰু এয়া হৈছে মেঘালয়। ভৌগোলিক ক্ষেত্ৰত আমি দেখা পাওঁ যে অসমখনৰ চাৰিওপিনে পাহাৰ আৰু পৰ্বতেৰে আগুৰা আছে আৰু এই পাহাৰ পৰ্বতবিলাক হিমালয় পৰ্বতমালাৰ এক্সটেনশ্যন পাৰ্ট বুলি কোৱা হয়। আৰু ইয়াতে আমি দেখা পাওঁ যে অৰুণাচল প্ৰদেশত আমি পাহাৰ পৰ্বত কি দেখা পাওঁ, এইবোৰ আমি অলপমান প্ৰথমতে চাই লওঁ। অসমৰ চাৰিওপিনে থকা পাহাৰ পৰ্বতবিলাক যদি আমি অৰুণাচলত চাওঁ তেতিয়া আমি দেখা পাওঁ ডাফলা, মিৰি, মিচমি, আবৰ, এইবোৰ আমি পৰ্বতমালা দেখা পাওঁ। আৰু এইফালে আমি অসমৰ পূব পিনে দেখা পাওঁ পাটকাই পৰ্বতমালা, তাৰপিছত নাগা পৰ্বতশ্ৰেণী, নাগা হিলছ, আৰু এইপিনে আমি বৰাইল পৰ্বতশ্ৰেণী দেখা পাওঁ। আৰু তলত আমি লুচাই পৰ্বতশ্ৰেণী আৰু এইপিনে গাৰো, জয়ন্তীয়া, খাচী, এইবিলাক পৰ্বতশ্ৰেণী আমি দেখা পাওঁ। এখন বৰ্তমান অসমৰ পলিটিকেল মেপ আৰু অসমৰ চাৰিসীমা বুলি ক'লে বৰ্তমান সময়ত অসমৰ সৈতে ভাৰতবৰ্ষৰ 7খন ৰাজ্য, ভাৰতবৰ্ষৰ 7খন ৰাজ্য অসমৰ সৈতে লাগি আছে, অসমৰ সীমাৰ সৈতে লাগি আছে। যেনে অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা, মেঘালয় আৰু পশ্চিম দিশত পশ্চিমবংগ। এইকেইখন ভাৰতৰ ৰাজ্য অসমৰ সীমাৰ সৈতে লাগি আছে বা সংলগ্ন হৈ আছে। আৰু অসমৰ চাৰিসীমা বুলি ক'লে আমি অসমৰ পূবত অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ড পাওঁ, ইফালে বহিৰাজ্য ম্যানমাৰ, আৰু এইফালে পশ্চিমত আমি দেখা পাওঁ পশ্চিমবংগ আৰু বাংলাদেশ, উত্তৰত ভূটান, অৰুণাচল প্ৰদেশ, আৰু দক্ষিণত মেঘালয়, ত্ৰিপুৰা, মিজোৰাম, বাংলাদেশ আমি দেখিবলৈ পাওঁহি। অসমৰ সৈতে দুখন বহিৰাজ্য অসমৰ সীমাৰ সৈতে লাগি আছে। বহিৰাজ্য দুখন হ'ল এখন ভূটান, উত্তৰত ভূটান, আৰু দক্ষিণ আৰু পশ্চিম দিশত আমি বাংলাদেশ দেখা পাওঁ। বাংলাদেশ ধুবুৰী জিলা আৰু কৰিমগঞ্জ জিলাৰ যি সীমা আছে সেই সীমাৰ সৈতে অসম লাগি আছে। আৰু যি বিটিআৰডি অঞ্চল আছে, বিটিআৰ অঞ্চলৰ যিখন 4খন জিলা, সেই 4 জিলাৰ সীমাৰ সৈতে ভূটান বহিৰাষ্ট্ৰখন লাগি আছেহি। আমি যিহেতু অসম ইতিহাসৰ বিষয়ে আলোচনা কৰিম বুলি লৈছোঁ, ইয়াতে আমি যদি অসম ইতিহাসৰ কথা কওঁ বা অসম ইতিহাস বুলি ক'লে আমাৰ মনলৈ প্ৰথমতে আহে যে অসমৰ ইতিহাসক কিমানটা ভাগত আমি ভাগ কৰিব পাৰোঁ। যে প্ৰধানকৈ অসমৰ ইতিহাসক আমি 3টা ভাগত ভাগ কৰিব পাৰি। প্ৰথমটো হৈছে পুৰণি অসমৰ ইতিহাস,
মধ্যকালীন অসমৰ ইতিহাস আৰু আধুনিক অসমৰ ইতিহাস। এই তিনিটা ভাগত অসমৰ ইতিহাসক ভাগ কৰিব পাৰে। আৰু পুৰণি অসমৰ ইতিহাস বুলি ক'লে পুৰণি কালৰ যি মহাকাব্যৰ যুগ আছিল, সেই মহাকাব্যৰ যুগৰ পৰা আৰম্ভ কৰি 1300 শতিকালৈকে যি সময়ছোৱা, সেই সময়ছোৱাক পুৰণিকালীন অসমৰ ইতিহাস বুলি কোৱা হয়। Ancient Assam history roughly cover the period from the day of epics to the early part of the 13th century. আৰু medieval period, অসম ইতিহাসৰ medieval period বুলি ক'লে early part of 13th century to British regime in 1826. মধ্যকালীন অসমৰ ইতিহাস বুলি ক'লে 1300 শতিকাৰ প্ৰায় প্ৰথম ভাগৰ পৰা আৰম্ভ কৰি 1826 চনলৈকে যি সময়ছোৱা, সেই সময়ছোৱাক আমি মধ্যকালীন অসমৰ ইতিহাস বুলি কওঁ। আৰু এই সময়ছোৱাত আহোমসকল অসমলৈ আহিছিল, আৰু আহোমসকলে আহি ইয়াতে যি 600 বছৰ কাল ৰাজত্ব কৰিলে, সেই 600 বছৰ কাল ৰাজত্বৰ সময়ছোৱাক মধ্যকালীন অসমৰ ইতিহাস বুলি কোৱা হয়। আৰু মডাৰ্ণ পিৰিয়ড বুলি ক'লে অসম ইতিহাসৰ যি আধুনিক সময়, সেই আধুনিক সময়ৰ অসমৰ ইতিহাস বুলি ক'লে ব্ৰিটিছ rule in 1826 began to India got the freedom in August 1947. ভাৰতবৰ্ষখন মধ্যকালীন অসমৰ ইতিহাস বুলি ক'লে ব্ৰিটিছসকলে আমাৰ অসমলৈ অহাৰ পৰা ইয়াণ্ডাবু সন্ধিৰ পিছৰ পৰা 1826 চনত ইয়াণ্ডাবু সন্ধি হৈছিল। আৰু এই ইয়াণ্ডাবু সন্ধিৰ পিছত অসমখন ব্ৰিটিছৰ অধীনলৈ যায়, আৰু ব্ৰিটিছৰ অধীনলৈ যোৱাৰ পৰা আৰম্ভ কৰি 1947 চনলৈকে 1947 চনৰ 15 আগষ্টলৈকে এই যিখিনি সময়ছোৱা, এই সময়ছোৱাক আধুনিক অসমৰ ইতিহাস বুলি কোৱা হয়, বা আধুনিক অসমৰ ইতিহাসত ভাগ কৰা হৈছে এই সময়ছোৱাক। গতিকে আমি অসমৰ ইতিহাসক প্ৰধানকৈ 3টা ভাগত ভাগ কৰিলোঁ। প্ৰথমটো হৈছে পুৰণিকালীন অসমৰ ইতিহাস, মধ্যকালীন অসমৰ ইতিহাস আৰু আধুনিক অসমৰ ইতিহাস। আৰু ইয়াতে 1947 চনৰ পিছৰ পৰা, যেতিয়া আমাৰ ভাৰতবৰ্ষই 1947 চনত স্বাধীনতা লাভ কৰিলে, আৰু স্বাধীনতা লাভৰ পিছৰ পৰা বৰ্তমান সময়লৈকে যি সময়ছোৱা, সেই সময়ছোৱাক আমি স্বাধীনোত্তৰকালীন অসমৰ ইতিহাস বুলি ক'ব পাৰি। অসম পুৰণি কালত আমাৰ অসমখন প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপ নামেৰে জনাজাত আছিল। আৰু ইয়াতে প্ৰাগজ্যোতিষপুৰ শব্দটো যেতিয়া আমি ভাঙো, তেতিয়া ইয়াৰ অৰ্থ পাওঁ যে প্ৰাগ মানে হৈছে পূৰ্বৰ, জ্যোতিষ মানে ৰাইজ বা এষ্ট্ৰলজি, আৰু পুৰ বুলি নগৰক বুজা হৈছে। পুৰ মানে হৈছে নগৰ, পূৰ্বৰ জ্যোতিষ শাস্ত্ৰৰ নগৰ বুলি কোৱা হৈছিল আগতে অসমখনক। আৰু কামৰূপ, এই কামৰূপ যিটো শব্দ আছে, কামৰূপ নামটো হ'ল যে আগতে এটা কথা প্ৰচলিত আছে যে কামদেৱ অসমলৈ আহিছিল, আৰু কামদেৱ অসমলৈ অহাৰ কাৰণে এই ঠাইডোখৰৰ নাম হৈ পৰিল কামৰূপ। আৰু যদি আমাৰ সান্থালী সাহিত্য পঢ়ো, সেই সান্থালী সাহিত্যৰ মতে, সান্থালী ভাষাৰ মতে কামৰূপ হৈছে এটা শব্দ, আৰু ইয়াৰ অৰ্থ হৈছে, কামৰূপ শব্দটোৰ অৰ্থ হৈছে দেৱী পূজা বা শক্তিপীঠ বুলি কোৱা হয়, এই শক্তিপীঠ। আৰু কামৰূপ যিহেতু শক্তি পূজাৰ এটা স্থল বা শক্তিপীঠ বুলি কোৱা হয়, মাদাৰ গডেছক কামৰূপ শব্দটোৱে মাদাৰ গডেছক যিহেতু বুজাইছিল। আৰু এই ঠাইডোখৰত যিহেতু শক্তিপীঠ গঢ়ি তুলিছিল, আৰু শক্তি পূজা কৰা হৈছিল, আৰু কামাখ্যা মন্দিৰটো গঢ়ি তোলা হৈছিল, আৰু সেইকাৰণে
তথ্য মতেও আমি কামৰূপ শব্দটোৰ পৰাও কামৰূপ বা পিছলৈ কামৰূপা শব্দটো প্ৰচলিত হ'ল আৰু এই ঠাইডোখৰৰ নাম কামৰূপ নামেৰে জনাজাত হ'লহি। আৰু কামৰূপ বা প্ৰাগজ্যোতিষপুৰ যিখন ৰাজ্য আছিল, এই প্ৰাগজ্যোতিষপুৰ ৰাজ্যখন পুৰণি কালত পূবে শদিয়াৰ পৰা পশ্চিমে কৰতোৱা নদীলৈকে বিস্তৃত হৈ আছিল। এতিয়া আমি পুৰণিকালীন অসমৰ ইতিহাসৰ ৰজা আৰু মহাৰজা আৰু পুৰণিকালীন অসমৰ ইতিহাস আৰু ইয়াৰ ৰজা মহাৰজাসকলৰ বিষয়ে অলপমান আলোচনা কৰোঁ। একেবাৰে পুৰণি অসমৰ ৰজা বুলি ক'লে আমি মহিৰংগ দানৱক কওঁ। মহিৰংগ দানৱ হৈছে অসমৰ একেবাৰে পুৰণি ৰজা আৰু তেখেতৰ ৰাজধানী আছিল মৈৰাং পৰ্বতত। আৰু মৈৰাং পৰ্বতখন বৰ্তমান সময়ত যি গুৱাহাটীৰ পৰা শ্বিলং যাওঁতে মৈৰাং পৰ্বতখন আমি দেখা পাওঁ। মহিৰংগ দানৱ আছিল এজন অসমৰ পুৰণিকালীন শ্ৰেষ্ঠ ৰজা আৰু আটাইতকৈ পুৰণি ৰজা অসমৰ। মহিৰংগ দানৱৰ পিছত তেখেতৰ তলতীয়া যিবিলাক ৰজা আছিল, তেখেতৰ পিছৰ বিশিষ্ট ৰজাবিলাকৰ নাম হৈছে যেনে শতকাসুৰ, সম্ভাসুৰ, ৰত্নাসুৰ, ঘটকাসুৰ, আৰু তেখেতসকল কিৰাত আছিল। মহিৰংগ দানৱৰ যি দানৱ বংশ আছিল, সেই তেখেতসকল সকলোৱে কিৰাত আছিল, কিৰাত বংশৰ বুলি কোৱা হৈছিল। আৰু কিৰাত বংশৰ হোৱাৰ কাৰণে তেখেতসকলে অসুৰ টাইটেলটো ব্যৱহাৰ কৰিছিল। কিৰাত বংশৰ হোৱাৰ কাৰণে তেখেতসকলে যিহেতু কিৰাত বংশৰ হোৱাৰ কাৰণে অসুৰ টাইটেলটো ব্যৱহাৰ কৰিছিল। আৰু অসুৰ যিটো টাইটেল আছিল, এই অসুৰ টাইটেলটো সাধাৰণতে নন আৰ্যন যিসকল অনাৰ্য আছিল, এই অনাৰ্য লোকসকলেহে অসুৰ টাইটেলটো ব্যৱহাৰ কৰিছিল। আৰ্যসকলে ব্যৱহাৰ কৰা নাছিল অসুৰ টাইটেলটো। ইয়াতে অনাৰ্য বুলি ক'লে আৰু অনাৰ্য আৰু আৰ্য, এইখিনিতে অনাৰ্য আৰু আৰ্য কোনসকল লোকক কোৱা হয় কৈ লওঁ। অনাৰ্যসকল হৈছে যিসকল ব্যক্তি পূৰ্বৰে পৰা আমাৰ ভাৰতবৰ্ষত বসবাস কৰি আছে, সেই থলুৱা স্থানীয় যিসকল ভাৰতীয় মানুহ আছিল, তেখেতসকলক অনাৰ্য বুলি কোৱা হৈছে। আৰু বাহিৰৰ পৰা ভাৰতবৰ্ষৰ বাহিৰা দেশৰ পৰা বিভিন্ন সময়ত বিভিন্ন কাৰণত বহু জাতি জনগোষ্ঠীৰ মানুহ আমাৰ ভাৰতবৰ্ষলৈ লগতে আমাৰ অসমলৈ প্ৰব্ৰজন হৈ আহিছিল, আৰু তেখেতসকলক কোৱা হৈছিল আৰ্য বুলি। যিসকল ব্যক্তি নেকি বাহিৰৰ পৰা আমাৰ ভাৰতবৰ্ষলৈ প্ৰব্ৰজন হৈ আহিছিল বিভিন্ন সময়ত বিভিন্ন কাৰণত, তেখেতসকলক আৰ্য বুলি কোৱা হয়। আৰু যিসকল ব্যক্তি আমাৰ পূৰ্বৰ পৰাই আমাৰ ভাৰতবৰ্ষৰ স্থানীয় লোক, থলুৱা লোক, তেখেতসকল বা থলুৱা বাসিন্দাৰ লোক, তেখেতসকলক অনাৰ্য বুলি কোৱা হৈছিল। আৰু অনাৰ্যসকলে অসুৰ টাইটেলটো ব্যৱহাৰ কৰিছিল। নৰকা লেটাৰ চেটেলড আৰ্যন ইন প্ৰাগজ্যোতিষ। আৰু এই নৰকাসুৰে পিছলৈ আৰ্যসকলক প্ৰাগজ্যোতিষপুৰত পিছলৈ আৰ্যসকলক নৰকাসুৰে বসতি কৰিবলৈ দিয়ে। আৰু তাৰপিছত লাহে লাহে আৰ্যসকলক লাহে লাহে দেৱী পূজাৰ যি আৰম্ভণি, সেই আৰম্ভণি কৰেহি। আৰু লগতে কামাখ্যা মন্দিৰ আছে, সেই কামাখ্যা মন্দিৰটো গঢ়ি তোলে। আৰু এনেকৈ পিছলৈ সেই শক্তিপীঠটো কামাখ্যা শক্তিপীঠটো থকাৰ কাৰণে এই ঠাইডোখৰৰ নাম কামৰূপ হৈ পৰেহি। নৰকাসুৰে ভৌম ডাইনেষ্টি বা ভৌম ৰাজত্ব স্থাপন কৰিছিল। ভৌম বংশৰ যিটো ভৌম বংশ আছিল, সেই ভৌম ডাইনেষ্টিটো স্থাপন কৰিছিল নৰকাসুৰে।
আৰু নৰকাসুৰো কিৰাত আছিল আৰু সেয়েহে নৰকাসুৰ যিহেতু কিৰাত আছিল আৰু কিৰাত হোৱাৰ কাৰণে তেখেতে অসুৰ টাইটেলটো ব্যৱহাৰ কৰিছিল। আৰু অসুৰ টাইটেলটো সাধাৰণতে যিসকল অনাৰ্য আছিল সেই অনাৰ্য লোকসকলেহে অসুৰ টাইটেলটো ব্যৱহাৰ কৰিছিল। ইয়াতে নৰকাসুৰৰ যি জন্ম কাহিনী সেই জন্ম কাহিনীৰ বিষয়ে অলপমান কৈ লওঁ। নৰকাসুৰৰ জন্ম কাহিনী কথা ক'লে আমাৰ যি নাৰায়ণ আছে বা ঈশ্বৰ আছে, ঈশ্বৰৰ যি বৰা অৱতাৰ আছিল সেই ঈশ্বৰৰ বৰা অৱতাৰ আৰু বৰা অৱতাৰৰ ঔৰসত আৰু মাতৃ বসুমতীৰ গৰ্ভত নৰকৰ জন্ম হৈছিল। আৰু নৰকৰ জন্ম হোৱাৰ পিছত নৰকে বিদে ৰাজ্যত ডাঙৰ দীঘল হৈছিল আৰু বিদে ৰাজ্যৰ ৰজা জনকে নৰকক লৈ তালি ডাঙৰ দীঘল কৰিছিল। আৰু নৰকে বিদে ৰাজ্যত থাকিবলৈ লয় আৰু নৰকে তাত ডাঙৰ দীঘল হৈ তাতে শিক্ষা দীক্ষা লাভ কৰিলে আৰু তাতে অস্ত্ৰ শস্ত্ৰৰ বিদ্যাও লাভ কৰিলে। আৰু এনেকৈ নৰকৰ যি পাৰ্গতালী, নৰকৰ বুদ্ধি, নৰকৰ যি পাৰ্গতালী তাক দেখি ৰজা জনকেও এটা সময়ত চিন্তিত হৈ পৰিল। কাৰণ ৰজা জনকৰ যি পুত্ৰ আছিল সেই পুত্ৰসকলতকৈ নৰক অধিক পাৰ্গত আছিল, অধিক আগবঢ়া আছিল সকলো ক্ষেত্ৰতে। আৰু তাকে দেখি নৰকেও চিন্তিত হৈ পৰিল। আৰু এনেকৈ নৰকে যেতিয়া গম পালে যে নৰক আচলতে জনকৰ আচল পুত্ৰ নহয়, নৰকক তুলি তালি ডাঙৰ দীঘলহে কৰিছে জনকে। আৰু পিছলৈ নৰকে এই কথা গম পাই নৰকে পলাই আহিল বিদে ৰাজ্যৰ পৰা। বিদে ৰাজ্যৰ পৰা পলাই আহি নৰকে প্ৰথমতে মগধলৈ আহিল। আৰু মগধলৈ অহাৰ পিছত লাহে লাহে এটা সময়ত নৰকে কামৰূপলৈ আহে। আৰু কামৰূপলৈ আহি ইয়াতে নৰকে ৰাজ্য স্থাপন কৰিলেহি। নৰকে ইয়াক ঘটকাসুৰক বধ কৰি নৰকে নিজৰ ৰাজ্য স্থাপন কৰিলে। ঘটকাসুৰক বধ কৰি ইয়াতে নিজৰ ৰাজ্য স্থাপন কৰিলে, ভৌম বংশৰ স্থাপন কৰিলে। আৰু নৰকাসুৰে আৰ্যসকলৰ বসতি স্থাপন কৰিলে। আৰ্যসকলৰ নৰকা later settled Aryan in Pragjyotishpur and started Devi worship and built Kamakya temple. আৰু পিছলৈ and the former came to be known as কামৰূপ and শক্তি worship. আৰু পিছলৈ শক্তি worship নামেৰে জনাজাত হল ঠাইডোখৰ। শক্তিপীঠ নামেৰে জনাজাত হল কামাখ্যা মন্দিৰৰ ঠাইডোখৰ পিছলৈ শক্তি পূজাৰ স্থল নামেৰে জনাজাত হল। আৰু এনেকৈ সেই ঠাইডোখৰৰ নাম কামৰূপ হৈ পৰিল। আৰু he also established former dynasty. নৰকাসুৰে ভৌম বংশৰ আৰম্ভণি কৰেহি। আৰু ভৌম বংশ আছিল, ভৌম বা অসুৰ যিটো বংশ আছে সেই অসুৰ বংশৰ কেইজনমান শ্ৰেষ্ঠ ৰজা হৈছে যেনেকে বানাসুৰে নিজৰ যি ৰাজধানী সেই ৰাজধানী শোণিতপুৰত স্থাপন কৰিছিল। আৰু বানাসুৰৰ জীয়ৰী আছিল উষা। আৰু উষাৰ বিবাহ হৈছিল অনিৰুদ্ধৰ লগত। আৰু অনিৰুদ্ধ আছিল শ্ৰীকৃষ্ণৰ নাতিয়েক। আৰু আন এজন শ্ৰেষ্ঠ ৰজা হৈছে ভৌম বংশৰ ভীষ্মক। আৰু ভীষ্মক আছিল বিদৰ্ভৰ ৰজা বুলি কোৱা হৈছিল ভীষ্মকক। আৰু বিদৰ্ভ হৈছে বৰ্তমান সময়ত যি শদিয়া অঞ্চল আছে সেই শদিয়া অঞ্চলত শদিয়া অঞ্চলখনক বিদৰ্ভ নামেৰে জনাজাত আছিল। আৰু সেই বিদৰ্ভৰ ৰজা আছিল ভীষ্মক। আৰু ভীষ্মকে